প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো হৈছে আলু পনীৰৰ ৰেচিপি। এই ৰেচিপিটো বনাবলৈ খুবেই সহজ আৰু খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন আলু পনীৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। পনীৰ আৰু আলুৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই এয়া পনীৰ লৈছোঁ। পনীৰ এইদৰে মই কিউব চাইজত কাটি লৈছোঁ আৰু এটা আলু মই এইদৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু লৈছোঁ মই লগতে এটুকুৰা আদা মই পিহনাত পিহি লৈছোঁ, এটা জলকীয়া সৰু সৰুকৈ মই কাটি লৈছোঁ, এটা পিঁয়াজো এইদৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু এটা বিলাহী মই খুব মিহি মিহিকৈ এইদৰে কাটি লৈছোঁ আৰু মই মছলাৰ কাৰণে লৈছোঁ কচুৰি মেথি, কেইটামান গোটা জিৰা, ধনিয়া পাউডাৰ, কাশ্মীৰী লাল মিৰ্চ, হালধি আৰু এয়া নিমখ। তেতিয়াহ'লে আহকচোন পনীৰ আৰু আলুৰ এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। পনীৰত মই অকণমান আগতীয়াকৈ হালধি আৰু নিমখ এয়া সানি লৈছোঁ। এতিয়া কেৰাহীত এয়া মই তেল লৈ লৈছোঁ। মই ৰিফাইন তেলতে বনাইছোঁ, আপোনালোকে সৰিয়হৰ তেলতো বনাব পাৰিব। প্ৰথমতে মই আলুকেইডোখৰ অকণমান ভাজি ল'ম। অকণমান ৰঙচুৱা হোৱাকৈ আলুকেইডোখৰ মই ভাজি ল'ম। আলুকেইডোখৰ অকণমান ৰঙচুৱা নিচিনা হৈ গৈছে, এতিয়া মই তেলৰ পৰা কাঢ়ি ল'ম। এতিয়া মই পনীৰকেইডোখৰ অকণমান ভাজি ল'ম। পনীৰকেইডোখৰ ভজা হৈ গৈছে, এতিয়া মই কেৰাহীৰ পৰা কাঢ়ি থৈছোঁ। পনীৰকেইডোখৰ কাঢ়ি লোৱাৰ পিছত এতিয়া সেই তেলতে মই কেইটামান জিৰা দি দিছোঁ। এতিয়া মই ইয়াত পিঁয়াজ দিম। আদা দিছোঁ আৰু জলকীয়া দিছোঁ। অকণমান এইদৰে লৰাই লৈ ইয়াত মই এতিয়া বিলাহী দি দিম। মই বিলাহী দি দিছোঁ। এতিয়া খুব ভালদৰে এইদৰে মই লৰাই ল'ম। খন্তেক সময় এইদৰে লৰাই লোৱাৰ পিছত ইয়াত মই মছলা দিম। এতিয়া মই হালধি দিছোঁ 1 চামুচৰ জোখত, ধনিয়া পাউডাৰ দিছোঁ, কাশ্মীৰী লাল মিৰ্চ আধা চামুচ দিছোঁ মই আৰু এতিয়া খুব ভালদৰে মই লৰাই ল'ম। এতিয়া আন্দাজমতে নিমখ দি মই ঢাক মাৰি থৈ দিম। এতিয়া নিমখ দিছোঁ। এতিয়া বিলাহীখিনি খুব ভালদৰে সিজিবৰ কাৰণে মই ঢাকোন মাৰি থৈ দিম। জুইৰ ফ্লেমটো কমাই দিব। অতি কমেও 10 মিনিট সময় খুব কম জুইত বিলাহীখিনি সিজিবলৈ দিব, যাতে বিলাহীখিনি খুব ভালদৰে গলি যায়।
10 মিনিটমান হৈ গৈছে। এতিয়া মই এই ঢাকনখন নতৰাই ইয়াত অকণমান গৰম পানী দি দিম। আৰু জুইৰ ফ্লেমটো বঢ়াই দিম। এতিয়া এইদৰে উতল অহাৰ পিছত ইয়াত মই আলুখিনি দি দিম। আৰু 5 মিনিটমানৰ কাৰণে মই সিজিবলৈ দিম। 5 মিনিটমান উতল অহাৰ পিছত এতিয়া ইয়াত মই পনীৰকেইডোখৰ দি দিম। আৰু সেইদৰে পুনৰ 5 মিনিটমানৰ কাৰণে মই সিজিবলৈ দিম। 5 মিনিটমান হৈ গৈছে। এতিয়া ইয়াত মই কচুৰি মেথি দি দিম। আৰু আকৌ পুনৰ 5 মিনিটমানৰ কাৰণে মই ভালদৰে উতলিবলৈ দিম। কচুৰি মেথি দিয়াৰ পিছত 5 মিনিটমান উতলিবলৈ দিব আৰু তাৰ পৰা কেৰাহীৰ পৰা নমাই ৰাখিব পাৰিব। এতিয়া ইতিমধ্যে 5 মিনিট হৈ গৈছে। মই আলু পনীৰ কেৰাহীৰ পৰা নমাই ৰাখিম। আশা কৰোঁ আপোনালোকে মোৰ আলু পনীৰ এই ৰেচিপিটো চাই ভাল পাইছে, আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।